নমস্কাৰ, আজি বিস্কুট বনাব লৈছোঁ আৰু অকণমান অৰিঅ' বিস্কুটৰ নিচিনাই বনাব ট্ৰাই কৰিছোঁ, কিন্তু আটাৰে বনাইছোঁ, একদম কমপ্লিট আটাৰে বনাইছোঁ। তেতিয়াহ'লে বলক আৰম্ভ কৰোঁ। ইয়াতে ফাৰ্ষ্ট মই মোটামুটি 100 গ্ৰামমান বাটাৰ লৈছোঁ আৰু সেইখিনি ভালকৈ মই ফেটি ল'ম, একদম যেতিয়ালৈকে একদম লাইট আৰু ফ্লাফি হৈ নাযায়। ঘৰতে বিস্কুট বনালে মই ময়দাতকৈ অলপ হেল্ডি অপশ্যনছবোৰ বেছি প্ৰেফাৰ কৰোঁ। ময়দা দি বনালে কিন্তু বিস্কুটকেইটা দেখাত বেছি ধুনীয়া হয়, নিমজ হয়, কিন্তু আটা দিও খুব টেষ্টি হয়। আপোনালোকে যেতিয়া বিস্কুটটো এনেকৈ বনাই খাব, আপোনালোকে গমেই নাপাব যে আপুনি আটা দি বনাই আছে নে ময়দা দি বনাই আছে। মই ইয়াতে প্ৰায় আধা কাপ মিক্সাৰ গ্ৰাইণ্ডাৰত পিচি লোৱা চেনি ব্যৱহাৰ কৰিছোঁ আৰু এইখিনি মই এতিয়া ভালকৈ বাটাৰখিনিৰ লগত ফেটি ল'ম। মই ইয়াতে দিছোঁ অকণমান ভেনিলা এচেঞ্চ আৰু তাৰপিছত মই ইয়াতে দিম প্ৰায় আপোনাৰ 230 গ্ৰামমান হ'ব আটা দিম। এতিয়া দিছোঁ মই প্ৰায় আধা চামুচ বেকিং ছ'ডা আৰু এইখিনি মই ভালকৈ চালি ল'ম। কিন্তু এটা বস্তু মোৰ দিবলৈ থাকি গৈছে, কি জানেনে? কোকো পাউডাৰ। মোৰ ইয়াতে এই নৰ্মেল কোকো পাউডাৰটোৱে আছিলে, সেইটোৱে দিছোঁ। এনেই অৰিঅ' বিস্কুটত আপোনাৰ ব্লেক কোকো পাউডাৰটো ব্যৱহাৰ হয়। এতিয়া মই গোটেইখিনি মিক্স কৰি ল'ম। আপোনালোকে যদি আনচল্টেড বাটাৰটো ব্যৱহাৰ কৰে তেতিয়াহ'লে অকণমান নিমখ দিব। মই যিহেতু চল্টেড বাটাৰটোৱে ব্যৱহাৰ কৰিছোঁ, মই সেইকাৰণে এক্সট্ৰাকৈ ইয়াত নিমখ নিদিওঁ। আৰু এইখিনি মাৰিবৰ কাৰণে মই অকণমান প্ৰয়োজন অনুসৰি গাখীৰ ব্যৱহাৰ কৰিম। মই ইয়াতে দিছোঁ প্ৰায় আপোনাৰ কাপ এটাৰ 3/4 এভাগ গাখীৰ আৰু এইখিনি মই অকণমান মাৰি ল'ম, জাষ্ট এটা শ্বেপ দিব পৰাকৈ। এতিয়া মই এনেকৈ প্লাষ্টাৰে ৰেপ কৰি পেলাই দুটো অলপ টাইট হ'বলৈ দিম, তেতিয়া আমাৰ শ্বেপ দিবলৈ ভাল হ'ব। আৰু এনেকৈ মই প্ৰায় আধা ঘণ্টামান ফ্ৰিজত থ'ম। আধা ঘণ্টামান প্ৰায় হৈ গৈছে আৰু এতিয়া এইখিনি উলিয়াই আনি পেলাই বাটাৰ পেপাৰখন ওপৰতে দি মই বেলনা মাৰি এডালৰ সহায়ত অলপ বেলি ল'ম। বেছি পাতলাকৈ বা বেছি ডাঠকৈ নেবেলোঁ। বাটাৰ পেপাৰখন দি ল'লে কি হ'ব, আমাৰ বেলনাডালত এইখিনি লাগি লাগি নধৰে। এতিয়া বিভিন্ন ধৰণৰ আকাৰ দিব পাৰি আৰু কিছুমান ষ্টিলৰ কাটাৰো কিনিবলৈ পায়। মোৰ তাতো আছিলে, কিন্তু এয়া ছোৱালীয়ে ক'ত পেলালে মই বিচাৰি নাপালোঁ আৰু এতিয়া লাষ্টত গৈ পেলাই সেই খব এটা পাইছোঁগৈ, তাৰে মই এই গোল গোল আকাৰে দি ল'লোঁ। আৰু তাতে অৰিঅ' বিস্কুটটো গোলেই হয়, সেইবাবে এনেকৈ গোলেই দিব লাগিব বাৰু। এই প্ৰচেছটো মই প্ৰায় 2-3 বাৰমান কৰিলোঁ, তেতিয়া গোটেইখিনিয়ে মোৰ শ্বেপ দিয়া হৈ গৈছিলে। আৰু এতিয়া মই কেইটামান কেৰাহীত দিম আৰু কেইটামান দিম মই অ'ভেনত। এতিয়া এটা কাম কৰোঁ, দেখাত অকণ ভাল হ'বৰ কাৰণে এটা অৰিঅ' বিস্কুট লৈ পেলাই মোৰ বিস্কুটকেইটাৰ ওপৰত এনেকৈ অকণমান হেঁচি পেলাই ডিজাইন এটা দি ল'ম। কিন্তু ইয়াত এটা কথা হয়, অৰিঅ' লিখাটো আমাৰ ৰিভাৰ্ছ আহে। আৰু তাৰো এটা উপায় আছে, মই দুটামান এনেকৈ বেক কৰি পেলাই মই যদি সেই বিস্কুটকেইটাৰে এনেকৈ হেঁচি যাওঁ, তেতিয়া অৰিঅ'টো চিধাকৈ আহিব লিখাটো। পিছে এইবিলাক মই কৰি নাথাকোঁ, এনেকৈ সেইকাৰণে দুটামান শ্বেপ দিলোঁ আৰু বাকীকেইটা তেনেকৈয়ে মই বেক কৰিম। ল' টু মিডিয়াম ফ্লেমত বেক কৰিম প্ৰায় আপোনাৰ 25-30 মিনিটমান। কিন্তু ওপৰত আপোনালোকে চুই চাব, একেবাৰে টান হ'লে ৰখি নাথাকিব, কাৰণ ঠাণ্ডা হোৱাৰ পিছত বিস্কুটটো বেছি টাইট হৈ যাব। আৰু মাজৰ ফিলিংটোৰ কাৰণে মই ইয়াতে লৈছোঁ প্ৰায় 2 চামুচ বাটাৰ আৰু ইয়াতে মই গ্ৰেজুৱেলি চেনি গুড়া মিহলাই যাম অকণ অকণ দি পেলাই। অকণ ভেনিলা এচেঞ্চো ইয়াতে দিব পাৰে। মাজৰ ফিলিংখিনি মই অকণমান বনাইছোঁ, কোৱান্টিটিটো কম বনাইছোঁ। এইখিনিৰে মই গোটেই বিস্কুটখিনি আটাই দিম। অকণ অকণ দিলে মিঠাটো হৈয়ে যায় বাৰু। পিছে কোনোবাই যদি বেছিকৈ মিঠা ভাল পায় তেতিয়াহ'লে অলপ সৰহকৈ বনাব। বিস্কুটখিনি আমাৰ বেক কৰা হৈ গৈছে আৰু এইখিনি মই অলপ সময় ঠাণ্ডা হ'ব দিয়াৰ পিছতহে এনেকৈ উঠাইছোঁ, নহ'লে আপোনাৰ তলত লাগি লাগি যাব পাৰে। ফিলিংখিনি একদম পূৰা এনেকৈ মাজত ভৰাই দিলোঁ আৰু দেখাত একদম ধুনীয়া লাগিছেনে? মই আপোনাক এটা ভাঙি দেখাম, চাওক কিমান ক্ৰাঞ্চিও হৈছে।
তেতিয়াহ'লে দেখিলেনে বনাবলৈ কিমান সহজ হয় আৰু খাবলৈও খুব বেছি ভাল হয়, হেল্ডিও হৈ যায় দিয়কচোন। তেতিয়াহ'লে এদিন এনেকৈ বনাই খাই চাব। আজিলৈ আহিছোঁ, বাই, থেংক ইউ।